Please subscribe my channel and press the bell icon. Majuli.gov.in বুলি গুগলত সার্চ কৰিব তাৰ পিছতে অনলাইন এপ্লিকেশন ফর্ম বুলি এটা অপশন আছে অপশনটোত ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত বিচাৰিব majuli.gov.in says you are being redirected to external websiteৰ কাৰণে যাবলৈ অনুমতি বিচাৰিছে এটো ক্লিক কৰি দিব তাৰপৰা ক্লিক কৰি দিয়াৰ পিছত সার্চ হ'ব সার্চ হ'লে অলপ সময় ল'ব তাৰ পিছতে এখন এনেকে এপ্লিকেশন ডিটেইলছ ফর্ম এখন আহিব আপোনালোকে ক্ৰমত যদি গুগল ক্ৰমত যদি কৰি আছে ডেস্কটপ সাইজ কৰি ল'ব তেতিয়া সুবিধা হ'ব তাৰ পাছতে আপোনাৰ ইয়াতে ফুল নেম অফ এপ্লিকেন্ট আপোনাৰ নাম মোৰ নাম ৰঞ্জন দাস মই মোৰ নামটো ইয়াতে এন্ট্ৰি কৰি দিছো ৰঞ্জন দাস তাৰপৰা এটা মোৰ মোবাইল নম্বৰ বিচাৰিছে 700 মোৰ মোবাইল নম্বৰটো ইয়াতে মই পুট কৰিছো মোৰ ডেট অফ বাৰ্থ ইয়াতে পুট কৰি দিব মোৰ ডেট অফ বাৰ্থ 1994 12 মোৰ ডেট অফ বাৰ্থ ইয়াতে পুট কৰি দিলো তা মোৰ মেইলটো ইয়াতে মেইল থাকিলে মেইল দিব মেইলটো ম্যান্ডেটৰি নহয় gmail.com তাৰ পাছতে টাইপ অফ এপ্লিকেন্ট আপনি গভৰ্নমেন্ট নে প্ৰাইভেট এটা সিলেক্ট কৰি দিব প্ৰাইভেট বুলি সিলেক্ট কৰি দিছো তাৰ পাছতে হাউস নং বিচাৰিব স্ট্ৰীট নেম হাউস নং মোৰ বুঢ়া চেনচুৱা দি দিলো মই ইয়াতে ল্যান্ডমাৰ্কটো মোৰ 108 নং আপোনালোকৰ ওচৰতে মন্দিৰ বা স্কুল নামঘৰ যদি আছে দি দিব বুঢ়া চেনচুৱা এলপি স্কুল দি দিছো মই ভিলেজ নাম দি দিব আপোনালোকৰ ভিলেজ মোৰ ভিলেজ বুঢ়া চেনচুৱা তো ডিস্ট্ৰিক্টটো মোৰ মাজুলী দি দিলো মই পুলিচ ষ্টেচন মোৰ কমলাবাৰী হয় আপোনালোকৰ যি হয় দিব কমলাবাৰী পোষ্ট অফিচ মোৰ পটিয়া হয় মই পটিয়া পুট কৰিছো তো ব্লক মোৰ মাজুলী ডেভেলপমেন্ট ব্লক তাৰ পাছতে আপুনি পাস ডিটেইলছ বিচাৰিব আপুনি ভেহিকল ৰেজিষ্ট্ৰেচন নং যদি বিচাৰিছে এটো দিব লাগিব ভেহিকল টাইপ দিব লাগিব জাৰ্নি টাইপ বিচাৰিছে জাৰ্নি যদি হে কৈছে এটো দিব ৰাউন্ড ট্ৰিপে হ'ব আমি যদি জোৰ পৰা জনেকা আহে আৰু পাস ফ্ৰম ডেট কোন তাৰিখৰ পৰা আপুনি পাসটো বিচাৰিছে এটো দিব আপুনি ধৰক 23 তাৰিখে জাৰ্নি কৰিব 23 টো দি দিলে পাস টু ডেট কৰিলে কিমান তাৰিখলৈকে পাসটো বিচাৰিছে আপুনি হেতু হেৰি কৰি লৈ ললে ধৰক আমি 24 তাৰিখলৈকে দিলো তাৰ পিছতে ফ্ৰম সোৰ্স অফ ৰোড কোৰ পৰা আহিব এটো দি দিলে ধৰক মই যোৰহাটৰ পৰা আহিম যোৰহাট টু ডেষ্টিনেশন ৰোড টু দি দিলে আপুনি ধৰক মাজুলী আহিব মাজুলী তাৰ পিছতে পাৰপজ অফ ট্ৰেভেল দিলে আপুনি মেডিকেল collection of distribution grocery goods আপনি গভর্নমেন্ট ডিউটি অর্ডার এসেনশিয়াল আপনি ধৰক অর্ডার এসেনশিয়াল বা মেডিকেল কিবা দি দিলে মেডিকেলে দি দিলে ৰিমাৰ্কস ৰিজন জাস্টিফাইং ট্ৰেভেল এটো আপুনি ৰিমাৰ্কস ৰিজন জাস্টিফাইং ট্ৰেভেল আপুনি যে কোনটো ৰিজনত আপুনি কি কাৰণত আপুনি কৰিব তাৰ এটা প্ৰমাণ হিচাপে দিব লাগে আপুনি ধৰক মেডিকেল পাৰপজত আহিলে মেডিকেল প্ৰেসক্ৰিপচন দিলে বা অন্য কিবা কাৰণত আহিলে যি কাৰণতে নাহক কিয় আপুনি তাৰ এটা প্ৰমাণৰ কাৰণে এটো লিখি দিব লাগে তাৰ পিছত সিলেক্ট অফিস টু সাবমিট এপ্লিকেশন আপুনি কোনটো অফিসত আপুনি সাবমিট কৰিব আপুনি ধৰক মাজুলীলৈ আহিব আপুনি আছে যোৰহাটত
বা ধেমাজিত সেই ধেমাজি অফিচত আপুনি ছাবমিট কৰিব, সেইটো তাতে এপ্লাই কৰিব লাগিব। তাৰপৰা ইয়াতে যিকেইটা সিহঁতে হেৰি দিছে, ৰুলছ এণ্ড ৰেগুলেশ্যন দিছে, সেইটো এগ্ৰি বুলি লিখি আপুনি সেই কেপশ্যনটো যে আছে কেপশ্যনটো তাত দি আপুনি ছাবমিট কৰিলে ফৰ্মখন যেতিয়া ছাবমিট ল'ব, ছাবমিট লোৱাৰ পাছত আপুনি পাছটো পাই যাব। আপোনালোকৰ সুবিধাৰ কাৰণে খুব খৰতকীয়াকৈ ভিডিঅ'টো কৰিব লগা হ'ল। যদি কিবা ভুল হৈ গৈছে আৰু কিবা যদি জানিব লগা থাকে তলৰ কমেণ্ট বক্সত জনাব, মই আপোনালোকৰ ৰিপ্লাই দিবৰ কাৰণে চেষ্টা কৰিম। ধন্যবাদ।